নমস্কাৰ eKuhipathৰ আন এটি ভিডিঅ'লে মই সুকন্যাই আপোনালোক সবকে স্বাগতম জনাইছো হয়তো আপোনালোকে থাম্বনেইল দেখা পাইছে আৰু গম পাইছে যে আজি আমি আলোচনা কৰিম অন আসাম সিল্ক ইন্ডাষ্ট্ৰি টপিকটো আলোচনা কৰাৰ আগতে আপোনালোকৰ কাৰণে এই কোৱেশ্চনটো আপোনালোকে এটেম্প কৰি আমাক পঠিয়াব পাৰে moreover এই টপিকটো কিয় ইম্পৰ্টেন্ট for two reasons ঠিক আছে প্ৰথম ৰিজনটো হ'ল যে এটা বহুত ধুনীয়া আৰ্টিকেল আমি দেখা পাইছো on Assam Tribune 29 November এটা বহুত ইম্পৰ্টেন্ট এডিটৰিয়েল ইয়াতে ধুনীয়াকে আমাৰ অসমৰ যিমানখিনি সিল্ক প্ৰডাকশন হয় ইয়াৰে টাইপস ইয়াতে হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ড moreover ইয়াতে প্ৰসেস challenges and way forward ঠিক আছে নেক্সট ৰিজন why this topic is important আমাৰ অসমৰ শুৱালকুছি ইতিমধ্যে বেষ্ট টুৰিজম ভিলেজৰ বঁটা পাবলৈ সক্ষম হৈছে সো এই টপিকটো আমাৰ আগন্তুক প্ৰিলিমছ বা মেইনছৰ কাৰণে খুবেই এটা ইম্পৰ্টেন্ট টপিক আৰু বিশেষকৈ আমাৰ মেইনছৰ কাৰণে এই কোৱেশ্চনটো আপোনালোকে 90% শিওৰ যে আহিব পাৰে এনেকুৱা ধৰণৰ এটা কোৱেশ্চন ঠিক আছে এতিয়া এই যোনটো পিডিএফৰ কাৰণে মই এটা ধুনীয়া কম্পাইলেশ্যন মই ক্ৰিয়েট কৰিছো ফৰ কুইক ৰেফাৰেন্স আৰু এই পিডিএফটোৰ কাৰণে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত জয়েন কৰি ল'ব পাৰে আৰু ফৰ কুইক ৰিক্যাপ ঠিক আছে moreover আমাৰ সেশনৰ স্টাৰ্ট কৰা আগতে জনাও যে আমাৰ ইতিমধ্যে APSC ক্র্যাশ কোর্স চলি আছে ফুল অন লাইভ এন্ড ৰেকৰ্ডেড ক্লাसेस আপোনালোকে এক্সেস কৰিব পাৰিব if you are interested you can give a call on to these numbers if you want one demo class যদি আপোনালোকে ডেমো ক্লাস যদি বিচাৰে আমাক জনাব পাৰে ঠিক আছে both crash course and foundation courses are available at a very reasonable price এতিয়া আমি অসমৰ হ্যান্ডলুম হেৰিটেজৰ ওপৰত আলোচনা কৰো এতিয়া এই যোনটো ওয়াৰ্ড আপোনালোকে দেখা পাইছে হ্যান্ডলুম ইন্ডাষ্ট্ৰি বা হ্যান্ডলুম হেৰিটেজ এতিয়া লুম মানে হৈছে যে তাঁতশাল আপোনালোকে দেখা পাইছে পিকচাৰত সো তাঁতশালক আমি কি বুলি কৈছো লুম বুলি কৈছো আৰু যেহেতু আমি কি কৰো আমি নিজে হিপিনে কি কৰে নিজে হাতেৰে এই কামখিনি কৰে উইদাউট মেচিন হেতু কাৰণে আমি কৈছো যে হ্যান্ডলুম এতিয়া অসমৰ হ্যান্ডলুম ইন্ডাষ্ট্ৰি ইজ এন ইন্টিগ্ৰেল পাৰ্ট ঠিক আছে ইন্টিগ্ৰেল পাৰ্ট বুলি কৈছো ইন্টিগ্ৰেল পাৰ্ট অফ India's heritage ঠিক আছে India's rich heritage কিয় আমি তেনেকৈ কৈছো এতিয়া আমি উইথ ফ্যাক্টস এন্ড ফিগাৰস আমি গম পাম ঠিক আছে ইয়াতে আমাৰ এডিটৰিয়েলত আলোচনা কৰা আছে একদম ষ্টাৰ্টিংতে কোৱা আছে যে আমি আমাৰ এনশিয়েন্ট টাইমছৰ পৰাই আমি অসমৰ সিল্ক ইন্ডাষ্ট্ৰিটোৰ বিষয়ে আলোচনা কৰা দেখা পাইছো ক'ত দেখা পাইছো প্ৰথম কথা কৌটিল্যৰ অৰ্থশাস্ত্ৰ দেন বৃন্দাবনী বস্ত্ৰ বাই শংকৰ দেৱা দেন আমি হুৱেনচাঙেও ইতিমধ্যে লিখি গৈছিল regarding the silk industry of Assam ঠিক আছে নেক্সট আমি আবাহু যে যেতিয়া আহোম ইতিমধ্যে যেতিয়া আহে লাইক around 13 to 16 century মানৰ ভিতৰতে ইনিশিয়ালি আহোম ডাইনেষ্টি were not aware তেওঁলোকে জ্ঞাত নাছিলে regarding this industry লাহে লাহে দেখিলে যে এই যোনটো মেটেৰিয়েলটো বহুত ভাল পিন্ধিবলে আৰু ইয়াতে লোকেলি তেওঁলোকে প্ৰডিউস কৰিব পাৰে হেতু কাৰণে তেওঁলোকে কি কৰিলে ৰয়্যাল পেট্ৰনেজ ঠিক আছে ৰয়্যাল পেট্ৰনেজ প্ৰভাইড কৰিলে পেট্ৰনেজ মানে কি হয় যে ৰয়্যাল সিকিউৰিটি দিলে যে এটো এটা প্ৰিমিয়াম কোৱালিটি অফ ক্লথ হয় সিল্ক ইন্ডাষ্ট্ৰি হয় আৰু যেনেকৈ আমাৰ ধৰিলক আমি বিয়া যেতিয়া খাবলৈ যাওঁ অসমীয়া বিয়া বাৰু যেতিয়া খাবলৈ যাওঁ আমি এজ এ কালচাৰেল এটা ৰিচ হেৰিটেজ আমাৰ অসমৰ পাট মুগাই হৈ গ'ল বা যেতিয়া আমি পাটৰ কাপোৰ পিন্ধি যাওঁ সো যিমানখিনি আমাৰ বয়সস্থ লেডিজ আছে সো ইট ডিফাইনস হোৱাট যে এটো আমাৰ অসমৰ এটা ৰিচ হেৰিটেজ সো এই বস্তুটো এস্টাবলিশ কৰিছিল আমাৰ আহোমে ঠিক আছে তেওঁলোকে ৰয়্যাল পেট্ৰনেজ আমাৰ প্ৰভাইড কৰিছিল টু দিস সিল্ক প্ৰডাকশন অফ আসাম moreover ইয়াতে যোনটো শুৱালকুছিৰ যোনটো ইন্ডাষ্ট্ৰি ইতিমধ্যে আমি দেখা পাইছো যে শুৱালকুছিৰ ভিলেজে বেষ্ট টুৰিজম ভিলেজৰ বঁটা পাবলৈ সক্ষম হৈছে এই যোনটো এই ইন্ডাষ্ট্ৰিটো আমাৰ আহোমৰ টাইমতে ডেভেলপ হৈছিল ঠিক আছে সো আহোমৰ বহুত কন্ট্ৰিবিউশন আছে ৰিগাৰ্ডিং দা এস্টাবলিশমেন্ট অফ দা সিল্ক ইন্ডাষ্ট্ৰি ইন আসাম moreover আমাৰ ইয়াতে যিমানখিনি কুইনছ আছে তেওঁলোকেও কি কৰিছিল হাবস বিলাক মানে ইন্ডাষ্ট্ৰি সেন্টাৰস বিলাক ট্ৰেইনিং দিবলৈ সহায় কৰিছিল শিপিনী বিনাকক কি কৰিছিল এনকাৰেজ কৰিছিল টু প্ৰডিউস দিস টাইপ অফ ক্লথস অলৰাইট এতিয়া আমি কথা পাতো যে types of Assam silk ঠিক আছে আমাৰ অসমৰ বেসিক্যালি আমি দেখা পোৱা যায় যে there are 4 types চাৰি ধৰণৰ আমাৰ সিল্ক ইয়াতে আমি অসমত দেখা পাওঁ তো প্ৰথম টাইপটো আমাৰ আপোনালোকে এই নিউজপেপাৰ আৰ্টিকেলটো
as per the newspaper article ইয়াতে আলোচনা কৰিছে যে the first type is what আমি mulberry silk বুলি কৈছো ঠিক আছে mulberry silk বুলি কৈছো বা আমি পাট বুলিও কওঁ ঠিক আছে নেক্সট আমি ইয়াতে কৈছো যে এৰি বুলি কৈছো এৰি silk দেন আমাৰ টছ আহি গল ঠিক আছে টছ দেন আমাৰ মুগা ঠিক আছে moreover we have these 4 types of silk found in Assam এটো কথা কৈছে আমাৰ অথৰে ইয়াতে এটা ডাটা শেয়াৰ কৰিছে যে আপোনালোকে দেখা পাব যে আমাৰ ইয়াতে যোনটো আমাৰ ধৰি লওক আপোনালোকৰ 64% ৰাইট আমাৰ যোনটো মুগা ঠিক আছে 64% আমাৰ প্ৰডাকশনকৰ পৰা হৈছে অসমৰ পৰা হৈ আছে ঠিক আছে 64% আমাৰ অসমৰ পৰা প্ৰডাকশন হৈ আছে মুগাৰ আৰু এৰিৰ আমাৰ কিমান প্ৰডাকশন হৈ আছে আমাৰ অসমৰ পৰা ধৰি লওক আপোনালোকে মুগা আমাৰ উল্টা কৰি দিলো মই এৰি আমাৰ হৈ আছে 64% আৰু আমাৰ মুগা কি হৈ আছে মুগা আমাৰ হৈ আছে 80% ঠিক আছে সো এটা ডাঙৰ এটা ইন্ডাষ্ট্ৰি আমাৰ অসমৰ প্ৰায় ইমান এটা এমাউন্ট আমাৰ ইণ্ডিয়াৰ 80% আমাৰ মুগা আৰু 64% এৰি প্ৰডাকশন আমাৰ অসমৰ প্ৰায় হৈ আছে and this is a very proud moment for us ঠিক আছে সো এতিয়া কথাটো হৈছে যে ৰিসেন্টলি আমি দেখা পালো যে শুৱালকুছি ভিলেজৰ কথাটো ইতি মানে দেখা পালো আৰু আমাৰ মুগা তো মুগা অসমৰ মুগা ইতিমধ্যে জিআই ট্যাগ পাবলৈও সক্ষম হৈছে ঠিক আছে হেতু এটা another factor এতিয়া এটা সিল্কৰ বিষয়ে চাও এটা সিল্ক আইটেমৰ বিষয়ে চাও তাৰ আগতে প্ৰসেসটো এজনটো প্ৰক্ৰিয়া কেনেকৈ আমি থ্ৰেড ইয়াৰ পৰা কেনেকৈ উলিয়াই আনো এটা কুইক ৰিক্যাপ আপোনালোকে চাওক যে এটো এটা কি হয় সিল্ক ওয়াৰ্মৰ এটা লাইফ সাইকেল কেনেকৈ এটা এগস ঠিক আছে এটো মোথ তেওঁলোকে ডিম পাৰে দেন এগস ডেভেলপ হয় দেন যোনটো লাৰ্ভা ঠিক আছে ক্যাটারপিলার আমাৰ ক্যাটারপিলার কি কৰে এই যোনটো পাত তাতে ফিড কৰে এটো খায় তাৰ পিছত তেওঁলোক ডাঙৰ হয় আৰু তেওঁলোকৰ চাৰিওফালে কি কৰে এই যোনটো থ্ৰেডস তেওঁলোকৰ চাৰিওফালে ডেভেলপ হয় আৰু হেতুকে উলিয়াই লৈ পিলাই আমাৰ কি কৰে প্ৰডাকশন কৰে সিল্ক ঠিক আছে তাৰ এটো উলিয়াই নে বইল কৰে ৰিফাইন কৰে দেন উই গেট দ্য থ্ৰেডস অলৰাইট তাৰ পিছতে আমাৰ যোনটো প্ৰথম যোনটো সিল্ক মালবেৰী সিল্ক ইয়াৰ ওপৰত যদি মই কওঁ সো আমাৰ অসমত কিন্তু মালবেৰী সিল্ক বা পাটৰ ইমান এটা প্ৰডাকশন নাই China is the biggest game changer ঠিক আছে চাইনাই প্ৰডিউস কৰি আছে around 82% of the world ঠিক আছে আৰু ইয়াতে বিকজ আমাৰ ইয়াতে অসমত ইয়াৰ প্ৰডাকশনটো এটো কাৰণে কম বিকজ চাইনাই অলৰেডি এটা বহুত ভাল কোৱালিটি ঠিক আছে চিপ প্ৰাইস সো চাইনিজ সিল্ক ইজ अवेलेबल সো চাইনিজ সিল্কৰ দাম বহুত কমতে পোৱা যায় আৰু ইয়াতে প্ৰসেসটো এটা টিডিএস প্ৰসেস এটা বহুত ডাঙৰ এটা প্ৰসেস আৰু ইয়াতে যদি লোকেলি প্ৰডিউস কৰি পেলে প্ৰডাকশন কৰিবলগীয়া হয় ইয়াতে প্ৰাইসটো বহুত বেছি হৈ যায় হেতু কাৰণে মানুহে কি কৰে চাইনাৰ যোনটো সিল্ক চাইনিজ সিল্ক ইজ अवेलेबल তো এটো কিনি লৈ গুছি আহে সো হেতু কাৰণে আমাৰ অসমত ইয়াৰ প্ৰডাকশনটো ইয়াতে কম বাট ইণ্ডিয়াৰ বেলেগ ষ্টেটছ যেনেকৈ আপোনাৰ ধৰি লওক তামিলনাডু ওয়েস্ট বেংগল ঠিক আছে অন্ধ্ৰ প্ৰদেশ ইয়াতে প্ৰডাকশন হয় এটো সিল্কৰ ঠিক আছে নেক্সট আমি কৈছো যে এৰি সিল্ক সো এৰি সিল্কৰ আউটা নাম আছে আমি অহিংসা সিল্ক বুলিও কওঁ কিয় কওঁ বিকজ এটো আপোনালোকে দেখা পাইছে যে কাকুন ঠিক আছে এটো কাকুন বুলি কৈছো আমি সো ইয়াৰ পৰা যেতিয়া এটো ইনসেক্ট ইয়াৰ পৰা যোনটো মোথ বুলি কৈছো আমি মোথটো নিজে উৰি গুছি যায় যেতিয়া এই ডাঙৰ যেতিয়া হয় নিজে কি কৰে নিজে ডাঙৰ হৈ পেলাই নিজে উৰি গুছি যায় সো উৰি যেতিয়া গুছি যায় এক কাকুনটো ইয়াতে এৰি থৈ গুছি যায় সো আমাৰ যোনটো মোথ তাতে আমাক মাৰিবলগীয়া নহয় বা বইল কৰিবলগীয়া নহয় সো এটো এটা কি হয় অহিংসা ইজ ইনভলভ নো ভায়োলেন্স ইজ ডান টু দা ইনসেক্ট হেতু কাৰণে আমি অহিংসা সিল্ক বুলি কওঁ আৰু এটো ইয়াৰে another important silk because এটা আমি দেখিলো যে 64% আমাৰ প্ৰডাকশন হয় এৰি সিল্কৰ ইণ্ডিয়াৰ 64% আমাৰ অসমৰ পৰা আহিছে আৰু এই সিল্কটো ইম্পৰ্টেন্ট হয় ঠিক আছে ইয়াতে আপোনালোকে দেখা পাব এই যোনটো সিল্ক অকমান কোৰ্স অকমান ডাট ঠিক আছে অকমান কোৰ্স বা ইয়াতে অকমান ইউনিফৰ্মিটি ঠিক আছে ইউনিফৰ্মিটি অলপ কম আছে ঠিক আছে অকমান ফিনিশিং এটা কম থাকা দেখা পাব বা অলপ ডাট হয় ইয়াৰ যোনটো কাপোৰ ইয়াৰ প্ৰসেসটো কথা আমাক ইয়াতে ডিসকাস কৰা গৈছে যোনটো প্ৰসেস কেনেকৈ বনায় ঠিক আছে সো ইয়াতে নেক্সট আমাৰ ইয়াতে টছৰ কথা যদি আমি কওঁ টছ ইজ এ ওয়াইল্ড সিল্ক ওয়ার্ম ঠিক আছে ইয়াৰ প্ৰডাকশনো আমাৰ অসমত কি হৈছে অসমত অলপমান কম ঠিক আছে আমি মোস্টলি আমি দেখা পাওঁ আমাৰ নৰ্থ কাছাৰ এৰিয়া বা আপোনালোকে দেখা পাব যে ডিমা হাছাওত ইয়াৰ ইন স্মল কোৱান্টিটিজ আপোনালোকে ইয়াৰ প্ৰডাকশন দেখা পাব ঠিক আছে নেক্সট আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ গল যে মুগা সিল্ক ইজ ইম্পৰ্টেন্ট বিকজ আমাৰ 80% আমাৰ ইণ্ডিয়াৰ 80% আমাৰ
প্ৰডাকশ্যন আমাৰ হৈ আছে অসমৰ পৰাই ঠিক আছে এতিয়া মুগা চিল্কৰ যদি কথা কওঁ যে মুগা চিল্কটো অলপমান বহুত ডিউৰেবল শাইনিং আছে ঠিক আছে আৰু মুগা চিল্কৰ এটা ক্ৰাইটেৰিয়া আছে যে ইয়াক 25 to 27 ডিগ্ৰী সেলসিয়াছৰ টেম্পাৰেচাৰ দৰকাৰ হ'ব তেতিয়া এই ককুনটো ডেভেলপ হয় ঠিক আছে এই ককুনটো তেতিয়া ডেভেলপ হয় আৰু কোনটো এই যে আপোনালোকে দেখা পাইছে ক্যাটাৰপিলাৰ ইট ফিডস অন কোনটো গছৰ পাত খায় এটো সোম ট্ৰিজ বুলি কয় বা সোম গছ বুলি কয় হয়তো মোৰ প্ৰনাউন্সিয়েচন অলপমান হ'ব পাৰে বেলেগ সো এটো ট্ৰিজৰ কি কৰে এটো গছৰ তেওঁলোকে লিভস পাত তেওঁলোকে খায় ঠিক আছে আৰু এটা কথা মই ক'ব থাকি গ'ল যে আমাৰ যোনটো ইয়াতে কেস্টাৰ লিভস সো ইট ফিডস অন কেস্টাৰ আৰু এটা আমাৰ ইয়াতে আছিলে যে কোনবা এটা সিল্ক আছিলে মই পিডিএফত দি দিম সো এই তেওঁলোকে কেস্টাৰ লিভস খায় ঠিক আছে সো টাইপস অফ মানে পাত লৈ বেলেগ বেলেগ সিল্ক প্ৰডাকশ্যন হ'ব হেতু হয়তো আপোনালোকে ইয়াতে পঢ়ি ল'ব এটো মই কুইকলি এটা ৰিক্যাপ দিবলৈ চেষ্টা কৰি আছো ঠিক আছে সো ইয়াতে আমাৰ মুগা প্ৰডাকশ্যন বেছি হয় আৰু মুগা প্ৰডাকশ্যনৰ কাৰণে টেম্পাৰেচাৰ সিমানখিনি দৰকাৰ হয় আৰু 75% to 85% হিউমিডিটি আমাৰ দৰকাৰ আছে ফৰ দ্য প্ৰডাকশ্যন অফ দিস মুগা সিল্ক এতিয়া কথাটো হ'ল যে আমাৰ প্ৰবলেমছ কি আছে সিল্ক ইন্ডাষ্ট্ৰিটো লৈ পেলাই প্ৰবলেমছটো প্ৰথম কথা আমাৰ আহোমৰ টাইমত আমাৰ বা এনচিয়েন্ট টাইমৰ পৰাই সিল্কৰ প্ৰডাকশ্যন বহুত হাই আছিলে ঠিক আছে বিকজ লোকেলি প্ৰডিউস মানুহবিলাকে লোকেলি প্ৰডিউস কৰি আছিলে বহুতখিনি ওয়াৰ্কাৰ্ছ জড়িত হৈ আছিলে মানুহবিলাকে ইনকাম কৰি আছিলে বাট যেতিয়া ব্ৰিটিছে লৈ আহিলে মেচিনছ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন দেখা পালো আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ পাছতে আমাৰ যিমানখিনি সিল্ক আছিলে যিমানখিনি আমাৰ ৰ মেটেৰিয়েলছ আছিলে ব্ৰিটিছে কি কৰিছিলে ৰ মেটেৰিয়েলছখিনি কিনি লৈছিলে ঠিক আছে এইখিনি কিনি লৈছিলে আৰু তেওঁলোকে ইণ্ডাষ্ট্ৰিয়েলাইজ কৰি দিছিলে ইণ্ডাষ্ট্ৰিত মেচিন ইউজ কৰি পেলাই ফাইন প্ৰডাক্টছ লৈ আনিছিল আৰু উল্টা আমাৰ ইণ্ডিয়া বা অসমত এই বস্তুখিনিয়ে বিকি আছিলে ঠিক আছে আমাৰ ইয়াৰ পৰাই ৰ মেটেৰিয়েলছ লৈ গৈ আছে পাছত তেওঁলোকে ৰিফাইন যোনটো প্ৰডাক্ট ইণ্ডাষ্ট্ৰি মেনুফেকচাৰিঙৰ পাছত আমাৰ ইয়াতে ইণ্ডিয়াতে আহি বিকি আছে তেওঁ ডাবল প্ৰফিট কৰি আছে ৰ মেটেৰিয়েল প্লাস যোনটো মাৰ্কেট ইণ্ডিয়াৰ তেওঁলোকে লৈ লৈছিল অসমৰ সো হেতু কাৰণে আমাৰ ইয়াতে দেখা গৈছিল যে কম্পিটিশন বহুত ফেস কৰিবলগীয়া হৈছিল আমাৰ লোকেল যিমানখিনি উইভাৰ্ছ আছে শিপিনী আছে সো হেতু কাৰণে আমাৰ ইকোনমিত কিন্তু বহুত এটা নেগেটিভ গ্ৰোথ আমি দেখা পাইছিলো ডিউৰিং দ্যাট টাইম ঠিক আছে আফটাৰ ব্ৰিটিছ যোৱাৰ পাছতে আমি দেখা পালো যে মহাত্মা গান্ধী নিচিনা যিমানখিনি লিডাৰ্ছ আছে নেশ্যনেল লিডাৰ্ছ তেওঁলোকে বহুত ইনিচিয়েটিভ লৈছিলে মহাত্মা গান্ধীয়ে তেওঁৰ এটা আইডিঅলজি আছিলে যে তেওঁ বিচাৰি আছিল যে কটেজ ইণ্ডাষ্ট্ৰিজবিলাক আকৌ আমি ৰিভাইভ কৰিব লাগে ঠিক আছে আমি কি কৰিছিলো আমি দেখা পাইছিলো স্বদেশী মুভমেন্ট দেখা পাইছিলো যে কেনেকৈ চৰখা ইউজ কৰি পেলাই নিজে কাপোৰবিলাক ববলৈ কৈ আছিলে সো খাদি ইউজ কৰা আমি দেখা পাইছিলো ঠিক আছে সো আফটাৰ দ্য ব্ৰিটিছ ডিউৰিং দ্য নেশ্যনেল আমাৰ ফ্ৰীডম ষ্ট্ৰাগলৰ টাইমতো আমি দেখা পাইছো যে বহুতখিনি লিডাৰ্ছে এই যোনটো সিল্ক ইণ্ডাষ্ট্ৰি হওক বা টেক্সটাইল ইণ্ডাষ্ট্ৰিৰ ওপৰতো বহুত কাম কৰি আছিল ঠিক আছে নেক্সট আউটাৰ ৰিজন কৈছে যে আমাৰ এতিয়া ক্লাইমেট যেহেতু চেঞ্জ হৈ আছে এভৰি ইয়াৰ আমাৰ টেম্পাৰেচাৰ বাঢ়ি গৈ আছে আৰু আমাৰ কি হৈ যায় আমাৰ যিমানখিনি আমাৰ পথাৰ আছে আমি তাতে কি দেখা পাওঁ যিমানখিনি আমাৰ এগ্ৰিকালচাৰ আছে তাতে আমি পেষ্টিসাইডছ ইউজ কৰা যায় সো এতিয়া ক্লাইমেট চেঞ্জ এণ্ড পেষ্টিসাইডছবিলাকৰ কাৰণেও আমাৰ এটা ইম্পেক্ট পৰিছে নেগেটিভ ইম্পেক্ট আৰু আমাৰ যোনটো প্ৰডাকশ্যন হয় সিল্কৰ যোনটো প্ৰডাকশ্যন হয় সেইটো অকণমান কমি গৈছে ঠিক আছে এতিয়া আৰু এটা কথা যে লেক অফ মাৰ্কেট এক্সেছ এতিয়া মাৰ্কেট এক্সেছটো কম আপোনালোকে দেখিব যে আজিকালি অকণমান ৱেষ্টাৰ্ণাইজ হ'ব লৈছে মানুহবিলাক অলপমান ৱেষ্টাৰ্ণাইজ হ'ব লৈছে যে আমি এতিয়া কি কৰিব লাগে বিয়াত আমি কি কৰিব লাগে ঘাগৰা পিন্ধিব লাগে শাৰী পিন্ধিব লাগে সো এনেকৈ অকণমান মানুহবিলাকে কমকৈ কিনিব লৈছে মোৰঅভাৰ আমাৰ এটা চিষ্টেম নাই এতিয়া হয়তো আমি এক্সপেক্ট কৰি আছোঁ যে শুৱালকুছি যিহেতু এটা কি দিয়া হৈছে এটা স্বীকৃতি প্ৰদান কৰা হৈছে যে বেষ্ট টুৰিজম ভিলেজ এনেকুৱা ধৰণৰ ইনিচিয়েটিভ আমাৰ দৰকাৰ আছে বা স্কিমছবিলাক দৰকাৰ হৈছে সো ডেট মানুহবিলাকে গম পায় এতিয়া মুগাক যে ইতিমধ্যে GI টেগ দিয়া হ'ল তো এইটো বহুত কম মানুহে গম পায় আৰু মানুহে গম পালে হে তেওঁলোকে কিনিব বা তেওঁলোকে গম পাব যে এইটো এটা কি হয় বহুত এটা প্ৰিমিয়াম কোৱালিটি অফ সিল্ক তেতিয়া মানুহবিলাকৰ ইণ্টাৰেষ্ট বাঢ়িব আৰু কিনিব বাহিৰা নট ইভেন দ্য লোকেল পিপল বাহিৰা মানুহ যাতে এই সিল্কৰ ওপৰত যাতে এৱেৰনেছ আমাৰ ক্ৰিয়েট কৰিবলৈ দৰকাৰ আছে আৰু মাৰ্কেট এক্সেছটো আমি অলপ ৱাইড কৰিব লাগিব ঠিক আছে
নেক্সট আমাৰ কথাটো হ'ল যে হাউ টু প্ৰিজাৰ্ভ, আমি কি কৰিব পাৰোঁ, হোৱাট ইজ দ্য ৱে ফৰৱাৰ্ড। প্ৰথম কথাটো হ'ল যে আমি এটা উই হেভ টু প্লে এ প্ৰ'এক্টিভ ৰোল। আমি যিমানখিনি আমি শিপিনী আছে, ঠিক আছে, আমি কি কৰি আছোঁ এতিয়া অৰুণোদয় স্কিম আমি দেখা পাইছোঁ যে এভৰি মান্থ মানুহবিলাকে কি কৰি আছে 1250 ৰুপিজকৈ তেওঁলোকে পাই আছে। চ' এনেকুৱা ধৰণৰ স্কিমবিলাক আমাৰ হেল্প কৰে উইমেনক ফৰ চেল্ফ এম্পাৱাৰমেণ্টৰ কাৰণে। চ' এনেকুৱা ধৰণৰ আৰু স্কিমছ লাগে আমাক চ' ডেট মানুহবিলাকে নিজৰ ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰে। এই গভৰ্ণমেণ্টে কি কৰিব পাৰে, গভৰ্ণমেণ্টে কৰিব পাৰে স্কিল ট্ৰেইনিংছ দিয়াব পাৰে চ' ডেট আমাৰ যোনটো ক্ৰাফ্ট, এই ক্ৰাফ্টটো যাতে হেৰাই নাযাওক, ঠিক আছে। আমি চবেই মিলি পেলাই চিল্কৰ প্ৰডাকশ্যন এইখিনি আমি ফ'কাছ কৰিব লাগিব, ঠিক আছে। চাইণ্টিফিক এপ্ৰ'চো লাগিব যে আমি আমাৰ প্ৰডাকশ্যনটো কেনেকৈ বঢ়াব পাৰোঁ। চ' নট অনলি দ্য গভৰ্ণমেণ্ট, চ' চাইণ্টিফিক বা ইনক্লুজিভ এপ্ৰ'চ আপুনি নট অনলি দ্য গভৰ্ণমেণ্ট, আমাৰ যিমানখিনি চিভিল ছ'চাইটি আছে, আমাৰ যিমানখিনি লিডাৰ্ছ আছে, যিমানখিনি আমাৰ নৱপ্ৰজন্ম আছে, চবেই কালেক্টিভলি এটা কি কৰিব লাগিব, পদক্ষেপ ল'ব লাগিব। অনলি দেন উই কেন ৰিভাইভ দিছ ইণ্ডাষ্ট্ৰি, ঠিক আছে। চ' অভাৰঅল এটা শ্বৰ্ট এটা ডিছকাশ্যন কৰিলোঁ। ইয়াতে মই হয়তো কিছুমান এটা দুটা ডাটা পাহৰি গৈছোঁ, মই আমাৰ যোনটো PDF-ত মই এটেচ কৰি দি দিম। এণ্ড যদি আপোনালোকে ছেশ্যনটোৰ পৰা বেনিফিট হোৱা বুলি ভাবে দেন কমেণ্ট কৰিব। আৰু ফৰ মোৰ ছাচ ছেশ্যনছ প্লিজ কমেণ্ট এণ্ড কিপ লাইকিং। আৰু আমাৰ PDF-ৰ কাৰণে আমাৰ এই টেলিগ্ৰাম চেনেলত জইন কৰিলে আমাৰ PDF-ৰ কম্পাইলেশ্যনটো আপোনালোকে পাই যাব, ঠিক আছে। চ' উইথ দিছ আই উড লাইক টু ৰেপ আপ দ্য ছেশ্যন। থেংক ইউ ফৰ জইনিং এণ্ড প্লিজ লাইক আৰু কমেণ্ট এটা কৰি দিব। ইট উইল হেল্প আছ, ইট উইল মটিভেট আছ টু ক্ৰিয়েট মোৰ ছাচ ভিডিঅ'জ।